আজি ভোগালী বিহু উৰুকা উৰুকা উপলক্ষে সমগ্র রাজ্যজুড়ি এক উখল মাখল পরিবেশে বিরাজ করেছে উৰুকার নিশা সকলে একেলগে এসাজ খোৱা উদ্দেশ্যে ইতিমধ্যে বজাৰত ভিড় করা পরিলক্ষিত হয়েছে মই বর্তমান উপস্থিত আছো নগাঁও জেলার মীন বিভাগের উদ্যোগত যে মাছের বজার ইয়াত সুলভ মূল্য মাছের বজার বিগত বর্ষসমূহত এইবারও উলিওয়া হয়েছে আর এই মাছের বজারত উপস্থিত আছো যেহেতু নগাঁও মীন বিভাগের উদ্যোগত প্রত্যেক বর্ষতে আসলে সুলভ মূল্যত মাছ বিক্রি করা হয় আর মই বর্তমান নগাঁও জেলার মীন বিভাগের কার্যালয়ত উপস্থিত আছো আর ইয়াতে বর্তমান সুলভ মূল্যত এইবারও মাছ বিক্রি করা হয়েছে মূল সতীর্থ ইয়ার সামগ্রিক পরিবেশ দেখা গেছে এ আসলে গ্রাহকে মাছ ক্রয় করেছে ইয়ারপা আর মূল সতীর্থ সামগ্রিক পরিবেশ ইয়ার দেখা গেছে মই দেখিছো এগারী গ্রাহকে আসলে শীতল আনিছে কোরবানে এই ইয়ারপা আমার ইয়াত বেশি আছে সরকারি হেরিয়াত ভাল লাগিলে রাতেপা আহিলো মাছ নাপাম বলে আহিছিল আর মই লাস্টও পাইছো কি এইটো আপনার হেৰি আছে পাঁচ কেজি লে অলপ কম আছে তেও কিমান কেজি এইটো তেওঁলোকে চাৰে ছশকে লৈছে এইটো উৰুকাৰ নিশা এসাজ খোৱা এসাজ খোৱা পৰিয়ালৰ সকলো খিনি লগ খাই যুঁজা ভাল এতিয়া ঘৰত এতিয়া আমাৰ খৰি চৰি সব গোটাই পেলাই জুই কাৰণে আৰম্ভ কৰিছে ইয়াৰ মাছ লৈছে তাৰপিছত আকৌ হাঁহ ল'ব লাগিব হাঁহে কোমোৰাই সব চলিব আৰু ধুনীয়াকৈ অ'কে বিহু শুভেচ্ছা থাকে হয় ধন্যবাদ এইটো এটা বৰালি আচলতে মোৰ সতীৰ্থই দেখুৱাইছে এইটো বৰালি আচলতে মীন বিভাগৰ কাৰ্যালয়ত ইয়াত বিক্ৰী কৰা হৈছে আৰু এটা প্ৰকাণ্ড বৰালি আচলতে ক্ৰয় কৰিছে কিমান ওজন এইটো এইটো এশ গ্ৰাম কম দহ কেজি হয় দহ কেজি ওজনৰ বৰালি মোৰ সতীৰ্থই দেখুৱাইছে এইটো আচলতে দহ কেজি ওজনৰ বৰালি আৰু এইটো মীন বিভাগৰ সাতশ টকাকৈ লৈছো আমি এইটো কিন্তু বৰবজাৰ যদি লওঁ পোন্ধৰশ মানকৈ হ'ব কিন্তু এইটো আমাৰ কাৰণে জিলা মীন বিভাগে যি এইটো বহুত ধন্যবাদ মীন বিভাগক আমি এইটো কাৰণে আমাক এই সুবিধাখিনি দিয়াৰ কাৰণে বৰালিটো লৈছে মোৰ সতীৰ্থই দেখুৱাইছে যিহেতু আজি উৰুকা ভোগালী উৰুকা একেলগে খোৱাৰ উদ্দেশ্যে এনেদৰে হাঁহে মাহে এসাজ খোৱাৰ উদ্দেশ্যে এনেদৰে বৰ্তমান ৰাইজ আহি মাহ যি মীন বিভাগৰ উদ্যোগত যি বজাৰ আচলতে উলিওৱা হৈছে সুলভ মূল্যত যি বজাৰ উলিওৱা হৈছে সেই বজাৰত আহি উপস্থিত মই মোৰ সতীৰ্থক ইয়াৰ বজাৰখনৰ পৰিৱেশ দেখুৱাবলৈ অনুৰোধ জনালো সামগ্ৰিক পৰিৱেশ যিহেতু বিভিন্ন স্থানৰ পৰা ৰাইজ আহিছে আৰু আহি পেলাই গোট খাইছে মাছৰ বজাৰত আৰু বিগত বৰ্ষসমূহতে এইবাৰো আচলতে সুলভ মূল্যত মাছ বিক্ৰীৰ ব্যৱস্থা কৰিছে জিলা মীন বিভাগে আৰু এই মীন বিভাগৰ উদ্যোগত যি মাছৰ ব্যৱস্থা কৰিছে এয়া কেৱল ইয়াতহে প্ৰযোজ্য মীন বিভাগৰ কাৰ্যালয়তহে প্ৰযোজ্য আৰু মোৰ সতীৰ্থই দেখুৱাই গৈছে বৰ্তমান বিভিন্ন স্থানৰ পৰা আহি ৰাইজ আহি ইয়াত মাছ কৰিছে আৰু ইতিমধ্যে পুৱা চাৰি বজাৰৰ পৰা ইয়াত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু এনেদৰে দেখিবলৈ পাইছোঁ চিতল বৰালি বিভিন্ন আকাৰৰ চিতল বৰালি আহি ইয়াত উপস্থিত হৈছে মানুহ আৰু যিহেতু আজি উৰুকা উৰুকাৰ নিশা সকলোৱে একেলগে এসাজ খোৱাৰ উদ্দেশ্যে এনেদৰে বৰ্তমান মাছৰ বজাৰত ভিৰ কৰা পৰিলক্ষিত হৈছে আৰু মই যিসকল গ্ৰাহক আহিছে গ্ৰাহকৰ লগত এবাৰ কথা পাতিম আপোনালোক ক'ৰ পৰা আহিছে আমি ইয়াৰ কওকচোন কেনেকুৱা মাছৰ আজি যিহেতু উৰুকা মীন বিভাগৰ যি প্ৰচেষ্টা তাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু তেওঁলোকে এটা ৰেট বান্ধি দিছে সেই ৰেটটোত সকলো গ্ৰাহকে ইয়াৰ পৰা মাছ ক্ৰয় কৰিছে ভাল কথা কিন্তু বাহিৰত অলপ বেলেগ মীন বিভাগৰ যি তত্ত্বাৱধানত এই কাৰ্য মানে মাছ বিক্ৰীৰ যিটো ৰেট ধৰি দিছে সেইটো ৰেটত বহুত লোকে ইয়াৰ পৰা ক্ৰয় কৰিছে প্ৰথম অৱস্থাত নাছিল এতিয়া মাছ আহিছে সকলোৱে মাছ ক্ৰয় কৰিছে ভাল লাগিছে আপুনি মাছ ল'লে নাই মই লোৱা নাই মই ল'মহে অলপ পিছত উৰুকাৰ প্ৰস্তুতি গতানুগতিক আগতো যেনেকে আছিল এতিয়াও তেনেকেই থাকিব আজি নিশা বৰ্তমান আমি চিন্তা চৰ্চা কৰিছো এটা চিতল মাছ তাৰপিছত হাঁহে মাহে যিহেতু ভোগালীৰ ভোগ সকলোৱেতো ভোগত মানে নিজকে উচৰ্গা কৰিবই লাগিব সেই তেনেকুৱা ষ্টাইলতে আমি আয়োজন কৰিছো ধন্যবাদ ইতিমধ্যে সকলোৱে ভোগালীৰ এসাজ খোৱাৰ উদ্দেশ্যে আচলতে এতিয়া যি মীন বিভাগৰ উদ্যোগত মাছৰ বজাৰত আহি পুৱা চাৰি বজাৰৰ পৰা ইয়াত আহি গ্ৰাহক আহি উপস্থিত হৈছে আৰু মোৰ সতীৰ্থ সামগ্ৰিক পৰিৱেশ দেখুৱাইছে দহ কেজি ওজনৰ বৰালি বজাৰ পৰা পাঁচ কেজি ওজনৰ চিতল বিভিন্ন আকাৰৰ মাছ আহি উপস্থিত ইয়াত যিসকল
যিসকল বেপাৰী সেই তেওঁলোকে মাছ আনিছে আৰু গ্ৰাহকসকলো ইয়াত আহি উপস্থিত হৈছে হাঁহে মাহে এসাঁজ খোৱাৰ উদ্দেশ্যে। কিমান কেজি কিমান কেজি? দাঙি দাঙি